গুৱাহাটী ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত উত্তৰ পূব ভাৰতৰ এখন বৃহৎ চহৰ। নীলাচল পাহাৰৰ শিখৰৰ কামাখ্যা মন্দিৰৰ বাবে প্ৰসিদ্ধ আৰু দ্ৰুত নগৰীকৰণ হোৱা এখন বন্দৰ চহৰ। চহৰখনে ইতিমধ্যে আৱৰ্জনা ব্যৱস্থাপনাৰ ক্ষেত্ৰত বহু সমস্যাৰ সন্মুখীন হৈছে। গুৱাহাটী পৌৰ নিগমৰ নেতৃত্বত HDFC বেংক, প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড, পৰিৱেশ অধ্যয়ন কেন্দ্ৰ আৰু সৃষ্টি আৱৰ্জনা ব্যৱস্থাপনা প্ৰাইভেট লিমিটেডে গুৱাহাটীত শুকান আৰু প্লাষ্টিক আৱৰ্জনাৰ পৰা মুক্ত গ্ৰামীণ আৰু নগৰ লেণ্ডস্কেপ প্ৰকল্প বাস্তৱায়িত কৰিবলৈ সহযোগিতা আগবঢ়াইছে। এই প্ৰকল্পত উপাদান ব্যৱহাৰৰ দক্ষতা উন্নত কৰাৰ বাবে অংশগ্ৰহণমূলক, প্ৰক্ৰিয়া ভিত্তিক আৰু সমাজ নেতৃত্বাধীন দৃষ্টিভংগী আৰোপৰ লগতে নাগৰিকৰ মাজত এক চেতনাৰ সঞ্চাৰ কৰাৰ বাবে উৎসাহ যোগোৱা হৈছে, যাতে সঠিকভাৱে তৰল, শুকান, প্লাষ্টিক আৰু ঘৰুৱা আৱৰ্জনাৰ নিৰাপদ নিষ্কাশন সুনিশ্চিত কৰা হয়। এই প্ৰক্ৰিয়াটো আৰম্ভ হয় তেতিয়া যেতিয়া মেটেৰিয়েলছ ৰিকভাৰী ফেচিলিটি অৰ্থাৎ সামগ্ৰী পুনৰ উদ্ধাৰ কেন্দ্ৰৰ বিভিন্ন উৎসৰ দ্বাৰা পূৰ্ব উপভোক্তাৰ পৰা আৱৰ্জনা ক্ৰয় কৰা হয়, যাৰ ভিতৰত আছে কাবাৰীৱালা, বৃহৎ আৱৰ্জনা উৎপাদক আৰু চাফাই মিত্ৰসকল। মোৰ নাম মূৰচান্দ। প্লাষ্টিক, জাবৰ, কঠিন ধাতু, ষ্টীলকে আদি কৰি ইয়ালৈ সকলো মিলাই 10ৰ পৰা 12 বিধ সামগ্ৰী আহে। সামগ্ৰীসমূহ আমি MRFলৈকে লৈ যাওঁ, তাৰপিছত সেইসমূহৰ ওজন কৰা হয়। ওজন আৰু আৱৰ্জনাৰ পৰিমাণৰ ওপৰত ভিত্তি কৰি আমি টকা পাওঁ, সেইমতে আমি শ্ৰমিকসকলক মজুৰি দিওঁ। MRFৰ দ্বাৰা অৰ্ধ স্বয়ংক্ৰিয় যন্ত্ৰৰ সহায়ত আৱৰ্জনা পৃথকীকৰণ প্ৰক্ৰিয়া সম্পন্ন কৰা হয়, যাতে সৰ্বাধিক সম্পদ পুনৰ উদ্ধাৰ কৰিব পাৰি। লগতে MRFত কাম কৰিবলৈ এক নিৰাপদ পৰিৱেশো নিশ্চিত কৰা হয়। ক্ৰয় কৰা আৱৰ্জনা ওজন পাতত ওজন কৰা হয়। এই প্ৰক্ৰিয়াত এক ইলেক্ট্ৰনিক ৰচিদ দিয়া হয়, যাতে অহা আৰু যোৱা আৱৰ্জনাৰ তথ্য ৰখা হয় আৰু ভাল ব্যৱসায়িক সিদ্ধান্ত গ্ৰহণ কৰিব পাৰি। কনভেয়ৰ পৰা মানে মালটো ছাড়াই কৰোঁ, মানে ইমান কৰি দিওঁ আৰু তাৰপিছত আপোনাৰ মালটো ছেগ্ৰিগেট কৰি কেনে পৃথকীকৃত আৱৰ্জনা বেলিং মেচিনত বন্ধা হয় আৰু সংকোচন কৰা হয়। সৰ্বাধিক মুনাফাৰ বাবে পেট বটলসমূহক ক্ষেত্ৰৰ বেইলত বন্ধা হয়। বেইলসমূহ পুনৰ ব্যৱহাৰকাৰীৰ কাষলৈ আৰু RDF চিমেণ্ট কাৰখানালৈ সহ প্ৰক্ৰিয়াকৰণৰ বাবে পঠিওৱা হয়, যাতে শূন্য আৱৰ্জনা লেণ্ডফিল নিশ্চিত কৰিব পাৰি। তল নমনীয় MLP, LDPE, পিপ ডাষ্ট আঁতৰাবলৈ এয়াৰ ব্লোৱাৰ মেচিনৰ সহায়ত পৰিষ্কাৰ কৰা হয়। পুনৰ ব্যৱহাৰকাৰীৰ প্ৰয়োজন অনুসৰি LDPE, MLPক 2-4 মিলিমিটাৰ টুকুৰাত কাটি পথ নিৰ্মাণৰ বাবে বিটুমিনৰ সৈতে মিশ্ৰণ কৰা হয় আৰু অন্যান্য উপাদানসমূহ পুনৰ ব্যৱহাৰকাৰীৰ কাষলৈ পঠিয়াই গ্ৰানুলছ নিৰ্মাণ কৰা হয়। MRF প্ৰকল্পত 5খন দৈনিক ৰেজিষ্টাৰ আৰু 5খন পৃথক মাহিলী ৰেজিষ্টাৰ কাৰ্যকৰী কৰা হৈছে, যি ডিজিটেল পৰ্যবেক্ষণ আৰু প্ৰতিবেদন সুনিশ্চিত কৰে। এইদৰে উত্তম অনুগ্ৰহণ আৰু স্বচ্ছতা সুনিশ্চিত হয়। CCTV কেমেৰাই এইসমূহৰ সঠিক পৰ্যবেক্ষণ সুনিশ্চিত কৰে। এই প্ৰকল্পৰ জৰিয়তে প্ৰায় 250 মেট্ৰিক টন শুকান আৰু প্লাষ্টিক আৱৰ্জনা সংগ্ৰহ আৰু ক্ৰয় কৰি MRFলৈ পঠিওৱা হৈছে। প্ৰকল্পটোৱে 10খন স্কুল, 10টা ৰেচিডেণ্ট ৱেলফেয়াৰ এছ'চিয়েচন, 12টা বৃহৎ আৱৰ্জনা উৎপাদক আৰু 10জন চাফাই মিত্ৰক সংগ্ৰহ আৰু ক্ৰয় কৰিবলৈ নিযুক্ত কৰিছে। এই প্ৰকল্পই মহিলাৰ আত্মসহায়ক গোটকো উৎসাহিত কৰিছে, যাতে আৱৰ্জনাৰ পৰা হাতেৰে নিৰ্মিত সামগ্ৰী তৈয়াৰ কৰিব পাৰি। CEE ভাৰত চৰকাৰৰ ৰিডিউচ, ৰিইউজ, ৰিচাইকেল প্ৰগ্ৰামকো সহায় কৰি আহিছে, যত বহু অব্যৱহৃত সামগ্ৰী সংগ্ৰহ কৰি চাফাই মিত্ৰসকলক ন্যূনতম মূল্যত দিব পাৰি। আমি এতিয়ালৈ 8,000তকৈ অধিক লোকক ইতিমধ্যে সংযোজিত কৰিছো আৰু 15,000জন সমাজৰ ব্যক্তিক 79টা সচেতনতা অভিযান, 3টা দক্ষতা বিকাশ কৰ্মশালা, 5টা প্ৰশিক্ষণ শিবিৰ আৰু 2টা স্বাস্থ্য শিবিৰৰ মাধ্যমেৰে প্ৰত্যক্ষভাৱে প্ৰভাৱিত কৰিছো। মই CEEৰ লগতে HDFC বেংকক তেওঁলোকৰ সহযোগিতাৰ বাবে ধন্যবাদ জনাইছো। এটা সাধাৰণ MRF হোৱাৰ উপৰিও আমি প্লাষ্টিক নিষ্কাশন আৰু পুনৰ ব্যৱহাৰ উপযোগিতাৰ সুবিধা দিব পৰাকৈ এই কেন্দ্ৰটো সুচাৰুৰূপে চলাই নিয়াৰ চেষ্টা কৰিছো। আহক সকলোৱে অংগীকাৰ কৰো যে আমি আমাৰ যাত্ৰা অব্যাহত ৰাখিম, প্লাষ্টিকৰ উৎপাদন, ব্যৱহাৰ আৰু নিষ্কাশনক ন কল্পনাৰে এক নতুন মাত্ৰা প্ৰদান কৰিম।